উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব। উঠি অহা নতুন প্ৰজন্মক আমাৰ চৰকাৰে কথা দিছিলে যে 1,00,000 যুৱক যুৱতীক আমি সংস্থাপন দিম। ইতিমধ্যে 40-42 লাখ যুৱতীক নিযুক্তি প্ৰদান কৰিছে, আপোনালোক সকলোৱে জানে। আৰু আগন্তুক দিনত মে মাহৰ ভিতৰত বাকীখিনিকো আমাৰ নিযুক্তি প্ৰদান কৰিব।